মই দেখিছোঁ কালি পিজু হাজৰিকা ডাঙৰীয়াই কৈছে যে আমাৰ দলপতি ডাঙৰীয়াৰ কাপোৰ খুলি দিব। এই কাপোৰ খোলা যিটো সংস্কৃতি, এইটো সংস্কৃতি বুলি ক'ব নে অপসংস্কৃতি? বস্ত্ৰহৰণৰ কথা কৈছে অসম চৰকাৰ মন্ত্ৰীয়ে। বস্ত্ৰহৰণ ইতিমধ্যে হৈছে বুলি আমি বাজপেয়ী ভৱনৰ পৰা খবৰবিলাক পাই আছোঁ। এতিয়া বাজপেয়ী ভৱনত বিজেপিৰ মহিলা নেত্ৰীয়ে কৈছে মহিলাবিলাক সাৱধানে থাকিব লাগে, সন্ধ্যা সময়ত বাজপেয়ী ভৱনলৈ যাব নালাগে। কিন্তু মই পীযুষ হাজৰিকা ডাঙৰক আজি কৈ দিছোঁ, বিৰোধী দলৰ প্ৰতিটো আপুনি বস্ত্ৰহৰণ কৰাটো বহুত দূৰৰ কথা। আপুনি অসমৰ যিকোনো এজন মানুহৰ গাত হাত দি চাওক, আপুনি যিকোনো এজন মানুহৰ গাত হাত দি চাওক, আৰু তাৰপাছত আপুনি মনত পেলাব মোলে যে বস্ত্ৰহৰণ যেতিয়া দুখাখনে কৰিছিলে, ভীমে তেওঁৰ ৰক্তপান কৰিছিলে, আমি ৰক্তপান নকৰোঁ। আমাৰ ইয়াত কোনো ভীম বকাসুৰ আমাৰ ইয়াত নাই, কিন্তু বস্ত্ৰহৰণকাৰী দুখাখনৰ অসমত জেগা নাই। অসমৰ মানুহে এই নতুন প্ৰজন্মই দুখাখনক কেতিয়াও জেগা নিদিয়ে আৰু সন্মান নিদিয়ে। অসম বিধানসভাৰ বিৰোধী দলৰ প্ৰতি এটা গণতান্ত্ৰিক মৰ্যাদাসম্পন্ন পোষ্ট বিজেপিৰ কৃপাত দেৱব্ৰত শইকীয়া বিৰোধী দলৰ প্ৰতি হোৱা নাই। অসমৰ ৰাইজে কংগ্ৰেছক দ্বিতীয় সৰ্ববৃহৎ দল হিচাপে বিধানসভাত স্বীকৃতি দিয়াৰ কাৰণে দেৱব্ৰত শইকীয়া বিৰোধী দলৰ প্ৰতি হৈছে। এই বস্ত্ৰহৰণ যি পীযুষ হাজৰিকাই কৰিম বুলি কৈছে, সেয়া অসমীয়া জাতিৰ যি বিৰোধী সত্তাৰ বিৰোধী কণ্ঠ, সেই কণ্ঠৰ বস্ত্ৰহৰণ কৰিম বুলি কৈছে। সেয়া দেৱব্ৰত শইকীয়াৰ ব্যক্তিগত আক্ৰমণ নহয়, সেয়া বিৰোধী সত্তাৰ প্ৰতি ভাবুকি। এগৰাকী জনপ্ৰিয় গায়ক আগদিনাখন ৰাতি বিজেপিৰ লগত ফটো মাৰে, পিছদিনাখন ৰাতিপুৱা এটা জাতীয় দলক গালি পাৰে। অসমৰ মানুহে চকুত কাপোৰ বান্ধি থকা নাই, অসমৰ মানুহে সাৰ পাই আছে। অসমৰ মানুহ সিংহৰ দৰে বহি আছে, গুজৰি গুমৰি উঠা নাই। ইমান দুঃসাহস নকৰিব, ইমান দুঃসাহস নকৰিব। বহু নেতা অসমৰ ৰাইজে পাতিছে, মূৰত উঠাই লৈছে, আৰু বহু নেতাক অসমৰ ৰাইজে ঠেকেচি থৈছে। চাহ বাগিচাত আপুনি মানুহ গণতি কৰি আছে, আপুনি মোক লাইভ টেলিকাষ্ট কৰিবলৈ কৈছে, আপোনালোকতো চেনেলৰ গাড়ীৰ বাগানে বাগানে আমাৰ লগত ঘূৰি আছে। আপুনি মোক কিয় ক'ব লাগে? আপুনি চেনেলবিলাকক কওক যোনে আপোনালোকক ভাল পায়, যিকেইটা চেনেল আপোনালোকৰ লগত আছে কওক যে ভূপেন বৰা ক'ত গৈছে, কি খাইছে, ক'ত শুইছে, ক'ত বহিছে, খবৰ লওক। বাগানৰ মানুহৰ চকুপানী আমি মুচিছোঁ, বাগানৰ মানুহৰ চকুপানী নোলোৱা ব্যৱস্থা আমি কৰিম। আৰু কেইটামান পৰিয়ালৰ যি অবাধ সম্পত্তি বৃদ্ধি পাইছে, বাগানৰ পাছত বাগান কিনিছে, হোটেলৰ পাছত হোটেল কিনিছে, স্কুলৰ পাছত স্কুল খুলিছে, চেনেলৰ পাছত চেনেল খুলিছে, আজি মই অসমৰ ৰাইজক ৰক্ষাবন্ধন মোৰ ভণ্টিসকলৰ নামত এই দিনটোত মই আজি ৰাইজক কৈছোঁ যে এছ আই টি গঠন কৰি এই সম্পত্তি আয়তকৈ যি উপাৰ্জনতকৈ যি সম্পত্তিৰ পাহাৰ গঢ়িছে, এই সম্পত্তি ঘূৰাই লোৱা হ'ব। এই সম্পত্তি অসমৰ মানুহৰ ৰাজভঁৰাললৈ অনা হ'ব। এয়া মই আজি অংগীকাৰ লৈছোঁ।